প্রস্তুতিটো আগতীয়াকৈ হৈয়ে আছে যিহেতু বিটিচি নিৰ্বাচনটো অলপতে পাৰ হৈ গ'ল। আমাৰ যিখিনি আন্তঃগাঁথনি এইখিনি সম্পূৰ্ণ আগৰে আছিলে আৰু দুই এটা সমষ্টিত অকণমান মানে যেনেকৈ আমাৰ বৰমাত কিছু পাৰ্ট আছে বিটিচিৰ বাহিৰত সেইখিনিতে আমি একেদিনত সুন্দৰকৈ আন্তঃগাঁথনিটো গঢ়ি লৈছোঁ আৰু আজিৰ তাৰিখতো নিশ্চিত হৈ আছে যে আমাৰ বৰম সমষ্টি বিপুল সংখ্যক ভোটেৰে আমি পাছ কৰাই লৈ যাম। ঠিক তেনেদৰে প্ৰত্যেকটা সমষ্টিতে আমাৰ প্ৰস্তুতি তুংগত আছে। আমি দেখা পাইছোঁ মিত্ৰতা এতিয়া এইটো তেওঁ নিজে ভংগ কৰিছে মিত্ৰতাৰ ধৰ্মটো, তেওঁ নিৰ্দলীয় হৈ খেলিছে, জি এছ পিৰ হৈ তেখেতে খেলা নাই। গতিকে এই ক্ষেত্ৰত তেওঁৰ নিজস্ব ধাৰণা কি লৈছে আমি নাজানো, কিন্তু এই ক্ষেত্ৰত আমাৰ মিত্ৰতাৰ যিটো প্ৰসংগ আহিল সেই হিচাপে মিত্ৰজোঁটৰ পৰাতো ফালৰ পৰা ইউ পি পি এল দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে আৰু প্ৰতিজন নেতাই বা প্ৰতিজন কৰ্মীয়ে সেই জি এছ পি হ'ব পাৰে বা বিজেপি হ'ব পাৰে বা ইউ পি পি এল হ'ব পাৰে যিজন প্ৰক্ষেপিত প্ৰাৰ্থী মিত্ৰ দলৰ হৈ ভূপেন বৰুৱাৰ হৈয়ে প্ৰচাৰ কৰিব। পুনৰ দমি চলিছে প্ৰস্তুতি, মই 19 তাৰিখে নমিনেশ্যন দিবলৈ গৈ আছোঁ। নাই এইটোতো মিত্ৰজোঁট মানে হীৰাখৰণীয়াটো জি এছ পি হিচাপে খেলা নাই, নিৰ্দলীয় হিচাপে খেলিছে। আৰু জি এছ পিয়েতো আজি আমাৰ লগত মিত্ৰজোঁটত আছে যেতিয়া তেখেতসকলে মিত্ৰজোঁটৰ ধৰ্মটো পালন কৰিব। এই হীৰাখৰণীয়া দাদা ডাঙৰীয়াই মানে কি বুলি কয় ইণ্ডিপেণ্ডেণ্ট হিচাপে খেলিছে, তাত আমাৰ ক'বলগীয়া একো নাই। ৰাইজে যি মানে বিচাৰে হা মই ৰাইজৰ কথা শুনিয়ে কাম কৰিম, ৰাইজৰ বিৰুদ্ধে মই কোনোদিন কাম কৰিব নাযাওঁ আৰু ৰাইজৰ লগত কথা পাতিহে তেখেতসকলৰ সমস্যা বুজ লৈহে মই সকলো কামত আগবাঢ়িম। ভোটাৰক কি ক'ব আপুনি? কৈছোঁ এইটোৱে ক'ম যে তেনেকুৱাভাৱে এই যোৱা বিধানসভা হৈ কি বুলি কয় বি টি চি ইলেকশ্যনত আমাৰ ইউ পি পি এল হয় ৰাইজে অশেষ কষ্ট কৰি আমাৰ পৰম্পৰা সমষ্টি মচাপুৰ সমষ্টিটো কি কৰিলে জয় কৰাই দিলে। ঠিক তেনেকুৱাই অনাগত দিনত যি বিধানসভা হয় বিধানসভা সময়তে ৰাইজে যাতে মোক বা ইউ পি পি এল দলক পদ বিজয়যুক্ত কৰে তাকে মই আহ্বান জনাইছোঁ।